ৰাজ্যত অপৰিৱৰ্তিত বান পৰিস্থিতি বানৰ সংহাৰত ইতিমধ্যে প্ৰাণ হেৰুৱাইছে 6জনকৈ লোকে 10খন জিলাৰ 6 লাখৰো অধিক লোক ক্ষতিগ্ৰস্ত হৈছে বাৰিষাৰ প্ৰথমটো ভয়াৱহ বানত বানে ধোৱা বৰাকত এতিয়াও অভাৱনীয় পৰিস্থিতি কৰিমগঞ্জত ৰুদ্ৰৰূপ ধাৰণ কৰিছে কুশিয়াৰা নৈয়ে বিপদসীমাৰ 2 মিটাৰ ওপৰেৰে বৈ থকা নৈৰ বাহনী পানীয়ে আজি মাথাউৰি জিকি সুমাল কৰিমগঞ্জ চহৰত আৰু তাৰ পিছতে চহৰত লাগিল হুৱা দুৱা হুৰ হুৰকৈ পানী সুমাব ধৰে চহৰৰ ৰাজপথকে ধৰি বিভিন্ন দোকান পোহাৰত আতংকিত ৰাইজে এইদৰেই বান ৰোধৰ আপ্ৰাণ চেষ্টা কৰা দেখা গ'ল ইয়াৰ মাজতে ক্ষুব্ধ বানাক্ৰান্তই জলসম্পদ বিভাগৰ অভিযন্তা কৰ্মচাৰীক দিলে পহু খেদা ক্ষুব্ধ বন্যাৰ্তৰ ৰুখত পৰিল জলসম্পদ বিভাগৰ বিষয়া পৰিস্থিতি অধিক বিষম দেখি জনতাৰ ভয়ত পলায়ন কৰিবলৈ বাধ্য হ'ল জলসম্পদ বিভাগৰ বিভাগীয় বিষয়া কৰ্মচাৰী যখনই শুনছি আমরা জল ঢুকে করছে লগে লগে আমরা দৌড়ে আইছি পাবলিকে যেটা পাইছি আমরা বালুর বস্তা থাবাই তুলে নিয়ে ইনভার্টারও জল ঢুকছে কারেন্টে বাড়ি মারছে 2টা বদল এটা ফ্ল্যাট কন্ট্রোল মানুষ নাই কাছাৰৰ বান পৰিস্থিতিয়ে ভয়ংকৰ ৰূপ ধাৰণ কৰি আছে বিপদসীমাৰ 3 ফুট ওপৰেৰে বৈছে বৰাক নৈ বৰষুণ নকমিলে আগন্তুক 24 ঘণ্টাৰ ভিতৰত কাছাৰৰ বান পৰিস্থিতি নিয়ন্ত্ৰণ কৰিব পৰা নাযাব বানৰ কবলত এতিয়া কাছাৰৰ 500তকৈও অধিক গাঁও বিশেষকৈ বৰখলা কাটিগড়া লক্ষীপুৰ পুনাই আৰু শিলচৰত বানে সৃষ্টি কৰিছে এক অভাৱনীয় পৰিস্থিতিৰ বহু স্থানত সেনা বাহিনী নামিছে উদ্ধাৰ অভিযানত ফেনে ফুটুকাৰে উফন্দি উঠিছে দেওপানী নৈয়ে পকী দলঙৰ এচুৱা উটুৱাই নিয়াৰ পিছত এতিয়া যোগাযোগৰ পৰা বিচ্ছিন্ন হৈ পৰিছে বুকাজান বিধানসভা সমষ্টিৰ 25খনকৈ গাঁৱৰ বাসিন্দা বহিজগতৰ পৰা বিচ্ছিন্ন লোকে এতিয়া এইদৰেই এই বাঁহৰ সাকুৰি অব্যাহত ৰাখিছে যাতায়াত কিন্তু এই পৰ্যন্ত কাৰ্বি স্বায়ত্ত সাহিত্য পৰিষদৰ কোনো বিষয়ববীয়াই বানাক্ৰান্তৰ খবৰ ল'বলৈ আহৰিয়েই পোৱা নাই এই পাৰ থকা মানুহটো অসুবিধা হৈছে এইটো কাৰণে বজাৰ অহা যোৱা বন্ধ হৈ গ'ল এতিয়া এইটো কাৰণে দলংটো সোনকালে বনালেহে ভাল আছে আহিছে এইটো লৈ গ'ল আৰু পানীয়ে লৈ গ'ল বানপানী লৈ গ'ল তাৰপিছত ভালকৈ বনা নাই এইটো কাৰণে লৈ গ'ল আৰু কাৰ্বি পাহাৰৰ পৰা নামি অহা বানৰ ঢলে সৰ্বশান্ত কৰি গ'ল বোকাখাটৰ মিলনপুৰ গাঁৱৰ ৰাইজকো বানত উটি গ'ল ঘৰৰ প্ৰতিটো সম্পদ মূল্যৱান সম্পত্তি হেপাহৰ ঘৰখন এতিয়া বোকাৰ মাজত কেনেকৈ আৰম্ভ হ'ব এওঁলোকৰ নতুন জীৱন আমাৰ হেৰি চাৰিটা ডেক্সি নিলে চাউল নিলে বিচনা নিলে কাহৰ বস্তু আছিল লেপতুলি নিলে ফেচাৰী যেনেকৈ ডুবিছে পানী চব মাছ উঠাই লৈ গ'ল গোটেই ভাঙি লৈ গ'ল এতিয়া ভঁৰালো ভাঙি নিলে ভঁৰালৰ ধান যিমান আছে চব তলৰ পৰা উলিয়াই চব পানীতে উতলি গ'ল কামপুৰত কপিলীয়ে ধাৰণ কৰি আছে ভয়ংকৰ ৰূপ ইতিমধ্যে কামপুৰ বকুলগুৰি সংযোগী পকী পথটোৰ একাংশ কপিলী নৈয়ে খহাই নিয়াৰ পিছত শংকিত হৈ পৰিছে গঞা কাৰণ যিকোনো মুহূৰ্তত কপিলী নৈত জাহ যাব পাৰে এই পথটো ইতিমধ্যে খহনীয়া ৰোধৰ বাবে যি বাঁহৰ পাৰ কোপাইন কঠীয়াতলি উন্নয়ন খণ্ডই দিছিল সেয়াও জাহ গ'ল কপিলীৰ বুকুত আতংকিত ৰাইজ এফালে বান আৰু আনপিনে আশ্ৰয় শিবিৰত সৰ্বহাৰাৰ বিলাই অন্ন বস্ত্ৰৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে বন্যাৰ্তই হাইলাকান্দি জিলাৰ 87টা আশ্ৰয় শিবিৰত বাহৰ পাতিছেহি মাটি ভেটি হেৰুৱা হাজাৰ হাজাৰ পৰিয়ালে কিন্তু এই সৰ্বহাৰাক এই পৰ্যন্ত প্ৰশাসনে যোগান ধৰা নাই এমুঠি অন্ন অথবা বস্ত্ৰ কোনো জিনিস পাইছি না জল টল কিছু না আমরা না কিছু না চাউল না ডাইল না কিছু না ইপিনে হুজাই ডবকাত এতিয়াও কমা নাই বানৰ তাণ্ডৱ হাহাকাৰ পৰিস্থিতিৰ মাজত বানাক্ৰান্ত বাৰিষাৰ বানে আতংক মাতিছে নলবাৰীলৈও কৃত্ৰিম বানত বুৰ গৈছে নলবাৰী চহৰ কেইবাটাও চৰকাৰী প্ৰতিষ্ঠান এতিয়া বানৰ মাজত ব্যুৰ' ৰিপৰ্ট নিউজ লাইভ